নমস্কাৰ ডিজিটেল আসাম 2.0 চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত স্বাগতম। আপোনালোকক মই যোৱা দুটা ভিডিঅ'ত দেখুৱালো যে আপোনালোকে লাৰ্ণাৰ লাইসেন্সৰ কাৰণে কেনেকৈ এপ্লাই কৰিব। সম্পূৰ্ণ প্ৰক্ৰিয়াটো মই আপোনালোকক দেখুৱালো। লগতে যিসকলে লাৰ্ণাৰ লাইসেন্সৰ কাৰণে এপ্লাই কৰিব পৰা নাই তেওঁলোকৰ সুবিধাৰ কাৰণে মই এটা নতুন ভিডিঅ' আপলোড কৰিলোঁ আজি ৰাতিপুৱা। গতিকে ভিডিঅ'টো যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে আপোনালোকে সেই ভিডিঅ'টো কমপ্লিটলি চাব। যিসকল লোকে তেওঁলোকে লাৰ্ণাৰ লাইসেন্সৰ কাৰণে এপ্লাই কৰোঁতে অসুবিধাৰ সন্মুখীন হৈছে, তেওঁলোকে কিবা ডকুমেণ্ট ছাবমিট কৰিব পৰা নাই বা তেওঁলোকৰ অইন কিছুমান যদি অসুবিধা হৈছে তেতিয়াহ'লে তেওঁলোকে নিশ্চয় সেই ভিডিঅ'টো এবাৰ চেক আউট কৰিব। গতিকে আজি ভিডিঅ'ত দেখুৱাম যে আপোনালোকে পৰিবহন যোনটো এপ, এই এপটোৰ থ্ৰুদি কেনেকৈ আপোনালোকে ভাৰ্চুৱেল IC বা ভাৰ্চুৱেল আপোনালোকে ড্ৰাইভিং লাইচেন্স বনাব পাৰিব। বহুতে মোক এইটো কমেণ্ট কৰি আছিলে যে ইয়াৰ ওপৰত এটা ভিডিঅ' বনাওক। লগতে বহুতে মোক ইনষ্টাগ্ৰামতো সুধি আছে যে কেনেকৈ ক্ৰিয়েট কৰিব পাৰে তাৰ ওপৰত এটা ভিডিঅ' বনাবলৈ। গতিকে আপোনালোকক দেখুৱাম আজি। গতিকে তাৰ কাৰণে আপুনি এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব, যিটোৰ নাম হৈছে mParivahan। আপোনালোকে প্লে ষ্ট'ৰত পাই যাব। এইটো mParivahan বুলি আপোনালোকে চাৰ্চ কৰি দিলে হ'ব, mParivahan। ঠিক আছে, তাৰপৰা আপুনি এপটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত আপুনি এপটোৰ ইণ্টাৰফেচ এনেকুৱা এটা পাব। তাৰপৰা ইয়াত আপুনি চাব পাৰে এইফালে তিনিটা লাষ্ট আছে লেফ্ট ছাইডে। ইয়াত আপুনি যদি চাই RC ইনফৰমেশ্যন, DL ইনফৰমেশ্যন, চাৰ্জ DL উইথ ডেট অফ বাৰ্থ, চাৰ্জ চালান, পে' টেক্স, আপুনি মানে আপোনাৰ গাড়ীৰ লগত জড়িত বা আপোনাৰ যিসমূহ আমাৰ লাইচেন্সৰ লগত জড়িত সকলোবিলাক বস্তু আপুনি ইনফৰমেশ্যন সকলোবিলাক ইয়াত পাই যাব। ৰেজিষ্ট্ৰেশ্যন ইনফৰমেশ্যনকে ধৰি আপুনি বহুতবিলাক পাই যাব। লগতে আপুনি কণ্টেক্টো কৰিব পাৰিব তেওঁলোকৰ লগত কিবা অসুবিধাৰ সন্মুখীন হ'লে। এতিয়া আপোনালোকক মই দেখুৱাম যে কেনেকৈ আপোনালোকে RC ক্ৰিয়েট কৰিব। ইয়াৰ কাৰণে আপুনি প্ৰথমে যাব লাগিব এই যোনটো RC ডেছবৰ্ড বুলি অপশ্যনটো আছে, ইয়াত যাব। ইয়াত গৈ মেলি আপোনালোকে মাই RC অপশ্যনটো ক্লিক কৰি আপোনালোকে য়েছ কৰি দিব। য়েছ কৰিলে আপোনাৰ এতিয়া প্ৰথমে আপুনি যোনটো নম্বৰ আছে নম্বৰটো ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ৰেজিষ্টাৰ যদি কৰা আছে আপুনি কণ্টিনিউ কৰিব নম্বৰটো দি। যদি ৰেজিষ্টাৰ নাই কৰা চাইন আপ অপশ্যনটো ক্লিক কৰিব। ইয়াত আপোনাৰ ফোন নম্বৰটো দিব লাগিব। দি দিয়াৰ পিছত কণ্টিনিউ অপশ্যনটো ক্লিক কৰি দিব। তাৰপৰা ইয়াত দেখিছে এইটো টিক মাৰিব, টিক মাৰি ছাবমিট অপশ্যনটো ক্লিক কৰি দিব। আপোনাৰ মোবাইললৈ এটা OTP যাব, সেই OTPটো আপুনি ইয়াত ছাবমিট কৰিব লাগিব। মই এতিয়া OTPটো ছাবমিট কৰি ল'ম ইয়াত। ছাবমিট কৰাৰ পিছত আপুনি যোনটো ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত দেখিছে আপোনাৰ নামটো ইয়াত দিবলৈ কৈছে। আপুনি ইয়াত আপোনাৰ নামটো দি দিব, আপোনাৰ যিটো নামটো দি আপুনি ইয়াত চাইন আপ কৰি দিব। চাইন আপ কৰি দিয়াৰ পিছত চাব পাৰে আপুনি ন' RC ফাউণ্ড, মানে আপুনি এতিয়ালৈকে RC বনোৱাই নাই কাৰণে RC নট ফাউণ্ড দেখুৱাইছে। ঠিক আছে, ক্ৰিয়েট ভাৰ্চুৱেল RC ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছে এণ্টাৰ RC নম্বৰ। আপুনি ইয়াত আপোনাৰ যোনটো RC নম্বৰ আছে আপোনাৰ RCখনত, সেই RC নম্বৰটো আপোনালোকে ইয়াত দিব লাগিব। এতিয়া মই ইয়াত RC নম্বৰটো দি ল'ম। চাৰ্জ অপশ্যনটো ক্লিক কৰি দিব, তাৰপৰা অ'কে কৰি দিব। এতিয়া আমি চাব পাৰে আপোনাৰ যিখন RC আছে RC ডিটেইলছখন সম্পূৰ্ণৰূপে ইয়াত এনেকৈ ওলাই গ'ল। ওলাই যোৱাৰ পিছত আপুনি ইয়াত এড টু ডেছবৰ্ড অপশ্যনটো যদি ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপুনি ইয়াত আপোনাৰ যোনটো চেচিছ নম্বৰ আৰু লগতে আপোনাৰ ইঞ্জিন নম্বৰ দিব লাগিব। তাৰপৰা আপুনি এইটো ভেৰিফাই কৰি ল'ব লাগিব। আৰু আপুনি আপোনাৰ এই যোনটো নম্বৰ আছে নম্বৰটো আপোনাৰ RCখনতে পাই যাব। আপুনি শেষৰ 4টা ডিজিট দিব লাগিব। তাৰপৰা ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিব। ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি চাব পাৰে গো টু ডেছবৰ্ড টু চেক ইউৰ RC ডিটেইলছ। আপুনি আপুনি ইয়াত চাব পাৰে আপোনাৰ যিখন RC আছে এখন আহি গ'ল ইয়াত। আপুনি এখন শ্বেয়াৰ অপশ্যনটোত যদি যায় তেতিয়াহ'লে আপুনি যদি এখনত এতিয়া ক্লিক কৰি চাব আপোনাৰ RC সম্পূৰ্ণ ডিটেইলছ আহি গ'ল। আপুনি যদি ইয়াত ডাউনলোড কৰিব বিচাৰে ডাউনলোড অপশ্যনটো পাব। ইয়াত আপুনি ভেৰিফাই কৰি আপোনাৰ যিটো QR কোড আছে সেই QR কোডটো কৰি আপুনি ইয়াত এখন ডাউনলোড কৰিব বিচাৰিলে আপুনি ডাউনলোডো কৰি ল'ব পাৰিব। দেখিছে QR কোড ছাকচেছফুলি ছেভ ইন ইণ্টাৰনেল ষ্ট'ৰেজ। মানে এইখন কি হ'ব, আপুনি যদি ক'ৰবাত স্কেন কৰিবলগীয়া হয় আপুনি জাষ্ট স্কেন কৰি দিলে আপোনাৰ যিখন ডিটেইলছ আছে সম্পূৰ্ণ আপোনাৰ আৰু যোনখন RC আছে RCখনৰ আপোনাৰ ডিটেইলছটো আহি যাব। মানে আপুনি সম্পূৰ্ণ কাৰ্ডখন লৈ থাকিবলৈও প্ৰয়োজন নাই। আপোনাক জাষ্ট স্কেন কৰি দিলে কোডটো আপোনাৰ সম্পূৰ্ণ ডিটেইলছ ওলাই যাব যে আপোনাৰ RCখনৰ কিমান দিন ভেলিডিটি আছে, কিমান আছে, কি আছে, সকলোবিলাক ওলাই যাব। গতিকে এপ থ্ৰুদি আপোনালোকে আপোনাৰ ড্ৰাইভিং লাইচেন্সৰ আপোনালোকে তেনেকৈ চাব পাৰে, আপোনাৰ RCও চাব পাৰে। গতিকে সকলোবিলাক আপোনালোকে ইয়াত চাব পাৰে। এপটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু কিবা যদি আপুনি প্ৰব্লেম হয় নিশ্চয় মোক তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে আপুনি চাব পাৰে ইয়াত মাই ড্ৰাইভিং লাইচেন্সত গৈ মেলি আপোনালোকে আপোনাৰ যদি ড্ৰাইভিং লাইচেন্সৰ ভাৰ্চুৱেল IDটো বনাব বিচাৰে তেতিয়াহ'লে ইয়াতো আপুনি একেধৰণে প্ৰচেছ দিব লাগিব। আপোনাৰ নম্বৰ দিব লাগিব, আপোনাৰ বাকীখিনি যিখিনি ইয়াত যিখিনি আপোনাৰ ইয়াত বস্তু ছাবমিট কৰিবলৈ ক'ব সেই বস্তুখিনি ছাবমিট কৰি আপুনি ঠিক এনেদৰে যেনেকৈ এতিয়া বনালে আপোনাৰ RCটো ভাৰ্চুৱেলকৈ তেনেকৈ আপুনি বনাই ল'ব পাৰিব। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব। চেনেললৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। লগ পাম নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।